Hello everyone, good morning. Etia nota bajile. Ami je jabo laisu Mahamrityunjay mandirole ghorar sokolu bolok jao mandirole ami ki koru sam aro jodi mor video bilak sai bhal pai tente like comment share aro subscribe kori dibo na paharibo bolok jao ghoror hiya manu hiya ulai goi ase. Manuel, así vivo, también ya, y ahí pasó. Así de obras, de manuel vivo.
নামিম আর কি আছে আগ মানুষ দোকান বজা আছে আহি আহি পাইছোহি আৰু ইয়া বৈৰৰ পৰা মানুহ আহিছে ডাঙৰ ডাঙৰ গাড়ী আছে আমি ইয়াত চব নামিছোঁ আৰু লাহে লাহে ধৰিছোঁ পাই গ'লোহি ভিতৰলৈ যাম বুলি ভাবিছোঁ ইয়াত কিয় গাড়ী পাৰ্কিং কৰি থৈছে আমি এতিয়া বস্তু লৈ পেলাই ইয়াৰ ভিতৰলৈ যাম বন্তি লৈ লওঁগে আমি এতিয়া চাকি বন্তি কিনিবলৈ যাম এয়া আমি বন্তি দিছোঁ বন্তি ভিতৰত জ্বলাব নিদিয়ে এয়া বাহিৰতে চবে দিছে ইয়াতে আমি দিছোঁ বন্তি মানুহ আজি বহুত ভিৰ এয়া আমি ভিতৰলৈ যাবলৈ চিৰিদি যাব লাগিব এয়া যাব ধৰিছোঁ আৰু বাহিৰৰ পৰিৱেশটো খুবেই ভাল ভিতৰত আমি এতিয়া যাম আগতে আমি ভিতৰলৈ যোৱা নাছিলোঁ বাহিৰতে চাইছিলোঁ এইবাৰ আজি বহুত ৰ'দ এয়া আমি চিৰি উঠিছোঁ ভিতৰলৈ যাবৰ বাবে ৰ'দৰ কাৰণে বহুত তাপ দিছে বাহিৰত লাহে লাহে ওপৰত পাইছোঁহি এখন সন্মুখৰ দুৱাৰ হয় এইটো ওপৰতে টিলিঙা আছে চবেই টিলিঙাটো বজাই ভিতৰত প্ৰৱেশ কৰে ভিতৰতো মানুহৰ ভিৰ বহুত বেছি এয়া ভিতৰত সোমাইছোঁ ভিতৰটো ভালেই লাগিছে আগতে অহা নাছিলোঁ এইবাৰ প্ৰথম আহিছোঁ বেৰত চব এয়া শিৱৰ মূৰ্তি কৃষ্ণৰ এইবাৰ চব আঁকা হৈ আছে মাজতে একো শিৱ লিংগ আছে তালৈ মানুহ যাব নিদিয়ে এয়া ঘৰৰ পৰা নিয়া মিঠাই ফল আৰু গাখীৰ ফুল এয়া আগবঢ়াই দিওঁ Gracias.
Ya mandi tour sayur pini ami tuju pakai susu sama kakalo. Bye bye.